হাঁহিয়ে পিপি ভিলোৱা অনেক হাঁহি বিয়পিব ভাঙি পাতি খুলি কোৱা মনৰ দ্বিধা আঁতৰিব নিজেই নিজক শুধৰোৱা ৰাস্তা খুলিব জীৱনে জানো কি বিচাৰে নিজক সুধিবা ধনে ধানে শুনে জানো জীৱন জুখিবা উপন্যাসৰ কাহিনীয়ে জিয়া প্ৰেমৰ ছবি আঁকে জিয়া জিয়া জীৱনে কবিতা নিলিখেনে মৰম নামৰ অনুভূতি কবিতা নহ'লে কি জীৱনে জানো কি বিচাৰে নিজক সুধিবা ধনে ধানে শুনে জানো জীৱন জুখিবা দুটি তলাৰ একেপাত চাবি কেনেকৈ হ'ল কোৱাচোন ভাবি এটি তলা ভৰসাৰ এটি তলা চলনা আবেগ নামৰ চাবিকাঠি ৰাখিবা সাৱধানে জীৱনে জানো কি বিচাৰে নিজক সুধিবা ধনে ধানে শুনে জানো জীৱন জুখিবা কোঁৱৰপুৰৰ কোঁৱৰৰ প্ৰথম ট্ৰেইলাৰ আপোনালোকৰ আগলৈ আগবঢ়াই দিম 19 নৱেম্বৰ শনিবাৰ নিশা 8 বজাত চাবলৈ নেপাহৰিব কেৱল নিউজ লাইভ।